Hey guys, ki khabar ki kori ase hakoru hokkolure bhal aru amiyo thike asu aru aji mo apunalukor majole loi ahisu next part tu aru iare agor video tu jodi suwa nai tene hole description boxot link pai jabo gotike sai lobo video tu tetia he buji pabo aru etia ami goi asu alohi khabule kole goi asu gute khini dekhuam gotike video tu apunaloke hekhoneke sai thekibo aru moi dipti apunaluk hokkoluke amar onnati video Swagatam Janaisu. Welcome back to our channel, Mr. and Mrs. Deka. I aha korido apunaloke video to sign is so bhal pabo. Tenahole bolo kaji video to arambho koru. So guys, আমি আহিছো আজি নয়দাত আৰু নয়দাত কত আহিছো কাৰ ঘৰত আহিছো আপোনালোকে অকমান দেৰিকে গম পাব আমাৰ বাইদেউয়ে কৈ আছে আমাৰ বাইদেউয়ে ৰাস্তা দেখাই নি আছে আমাক সো আমি এতিয়া আহি আছো আৰু মিঠাই লৈ ললো আৰু এতিয়া গৈ আছো সো আপোনালোকে চাই থাকিব ভিডিওটো তেতিয়াহে গম পাব আমি কলে আহিছো আজি গটিকে চাই থাকক ভিডিওটো আৰু বেছি টাইম নালাগে 1 কিলোমিটাৰ আছে সো পামেই আৰু বেছি সময় নালাগে হৈ লওঁ তাৰ পিছত আপোনালোক লগ পাম নহয় 400 মিটাৰ টার্ন লেফট আৰু ইয়া আমাৰ ড্ৰাইভাৰে গাড়ী চলাই আছে এইয়া থেকে সকুৱাই কৈ আনিও ড্ৰাইভাৰটো সেন্স কৰিব লগা আছে কৰি দিয়া কৰি এটিও লাগিব মাল না হয় ড্রাইভারটু এয়া দেখিছনে কেনবা থেকে সব পাইপা আনি আছে সো আমি নয়দা সেক্টর 76 ত আহিছো অকমান আপোনালোক দি দিছো ভিউটো আজি আমি আহিছো আসলতে মোৰ দাদাৰ ঘৰত নয়দাত থাকে আপোনালোকে এবাৰ দেখিছে ভিডিঅট মোৰ সো আজি আমি হিহতৰ ঘৰলৈ আহিছো বিহু বুলি সো আহি পালো সোসাইটি এতিয়া গৈ আছো আৰু আজি ইয়াতে থাকিম আৰু কালি ৰাতিপুৱাহে যাম গতিকে আজি ইয়াতে আহিলো বিহু যিহেতু আৰু অহাই নহয় আমি ওচৰতে থাকো কিন্তু 3 বছৰৰ মূৰত আহিছো আমি চাওক কিমান দিনৰ মূৰত আহিছো গতিকে হেয়াই So, if you are here, go to the house. If you are here, you will be able to get a log pump. You will be able to get a log pump. So, you will be able to get a log pump. So, you will be able to get a driver. What is it? Yes. Driver come coolie. Thank you.
তুমি এটো ওয়াটারমেলন এ জুস বনাবো না বো জুস বনাম একো মিক্স না কই বাস হেৰি কই দিব মিক্সার গ্রাইন্ডার সো আমার বয়ে এতিয়া মানে জুস বনাই খোৱাবো আর আমাক ফ্রেশ ফ্রেশ এয়া জুসৰ কাৰণে মানে ওয়াটারমেলন মানে কাটি লৈ পেলাই জুস বনাব ন হয় এটো কাটি লৈ ইয়াত কিবা সুগার বা তেনে কিবা কোন একো মানে সো মানে ডায়াবেটিস পেশেন্টেও খাব পাৰিব ওয়াটারমেলন তো জেনারেলি খাব পাৰি কারণ তাতে ন্যাচারাল সুইটনার হয় না সো বয়ে বনাই আছে ওয়াটারমেলন জুস আর এটা আমি গরমত এনজয় করিম সবে এয়া আর এয়া আমার ডাঙর বউ আমার মানে এটা ডিপার্টমেন্ট ঘরের সো বয়ে বনাই আছে জুস আর আমার এইফালে চলি আছে ইয়াতে আহে কি ক্রিকেট নেকি মার্কেটখনত লোকেল মাছ পোৱা যায় বেঙ্গলী মার্কেট গতিকে আমিও অকমান লৈ যাম বুলি ইয়ালে আহিলো আৰু ইয়াত মানে বিভিন্ন ধৰণৰ মাছ আছে সো চাই লওঁ কিবা যদি ভাল মাছ পাওঁ তেনেহলে লৈ লওঁ এয়া আমি দাদা বহুতৰ লগত ফুৰিব আহিছোঁ আৰু ইয়াত চাহ খাম তুমি খাবানে আৰু এইখিনি যিখিনি লোকেশ্যন হয় ইয়াতে গোটেই নিউজ চেনেলৰ অফিচবিলাক আছে নয়ডাত এটা মই ভাল বস্তু লক্ষ্য কৰিলোঁ যে ইয়াত পিংক টয়লেটৰ ব্যৱস্থা কৰা হৈছে পিংক টয়লেট মানে লেডিজসকলৰ কাৰণে ৰোড চাইড টয়লেট বনোৱা হৈছে আৰু এইটো এটা খুবেই ভাল ষ্টেপ বুলি মই ক'ম কাৰণ মহিলাসকলে যেতিয়া ক'ৰবালৈ যাব লগা হয় জাৰ্ণি কৰিবলগীয়া হয় খুবেই প্ৰব্লেম ফেচ কৰিব লগা হয় টয়লেটৰ কাৰণে কিন্তু এনেকুৱা ধৰণে যেতিয়া ৰোড চাইড টয়লেটবিলাক বনোৱা হ'ব সঁচাকৈ বহুত সুবিধাজনক হ'ব আৰু মই ভাবোঁ প্ৰত্যেকখন ষ্টেটত প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে এই ব্যৱস্থাটো থাকিব লাগে আৰু নয়ডাৰ বৰ্তমান যিগৰাকী CEO ঋতু মহেশ্বৰী তেখেতে খুবেই ভাল কাম কৰি আছে এতিয়া আৰু নয়ডাৰ ডেভেলপমেণ্টৰ কাৰণেও বহুতখিনি কাম কৰিছে তেখেতসকলে আৰু সকলোৱে জানেই IAS অফিচাৰ ঋতু মহেশ্বৰী তেখেতে নিজৰ কামৰ কাৰণে বিখ্যাত গতিকে সেয়াই চ' মোৰ খুবেই ভাল লাগিল কিন্তু আপোনালোকক মই দেখুৱাব নোৱাৰিলোঁ কাৰণ পটককৈ গুচি গ'ল আৰু ৰাস্তাৰ মাজত তেনেকৈ ৰখি মই ৰেকৰ্ডিং কৰিব নোৱাৰোঁ যিহেতু ইয়াত জানেই গাড়ীবিলাক কেনেকৈ চলায় গতিকে আপোনালোকক মই জনাই দিলোঁ গতিকে এই ব্যৱস্থাটো সঁচাকৈ সকলো ঠাইতে হ'ব লাগে তেতিয়া সকলোৰে কাৰণে সুবিধা হ'ব মহিলাসকলৰ কাৰণে বিশেষকৈ চ' অকণমান আপোনালোকক কথাটো মই জনাই দিলোঁ গুড মৰ্ণিং এভৰিৱান আৰু আজি হৈছে নেক্সট ডে আৰু উঠিয়ে ৰাতিপুৱাই আপোনালোকক দেখুৱাইছোঁ বৰ এই কৰ্ণাৰটো আৰু এই কৰ্ণাৰটোত মানে ইমান ধুনীয়াকৈ সজাইছে প্লাণ্টবিলাক এতিয়া কিছু প্লাণ্ট মৰি গ'ল কাৰণ ইয়াত ৱেডাৰটো একদমেই বেয়া তথাপি ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি ৰাখিছে চ' ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ ভিউটো খুব ধুনীয়াকৈ সজাইছে আৰু বয়েও মানে খুব সজাই পিলি ভাল পায় চ' সেনেকৈ ধুনীয়াকৈ সজাইছে সো আপোনালোককো অকণমান ভিউটো দেখাই দিলোঁ এইজনক চাওক পুরা গভীৰ টোপনি নুঠা নেকি
উঠি কি করিব এখানে হয়ে আছে নাকি বংশধর আজাদি চাহ এতিয়া যাবলৈ ওলালোঁ দাদাহঁতৰ ঘৰৰ পৰা আৰু এতিয়া মোটামুটি 4:30 বাজি গ'ল আৰু আমি জাষ্ট ওলাইছোঁ আগে আগে দাদাহঁতো গৈ আছে কাৰণ ৰাস্তাটো অকণমান চিনাই দিছে সেয়ে আৰু ভাবিলোঁ আপোনালোককো জনাই দিওঁ আৰু এতিয়া আমি গৈ আছোঁ গৈ পাই আপোনালোকক লগ পাম নিশ্চয় গতিকে ভিডিঅ'টো চাই থাকিব অকণমান অকণমান দেখাই যাম এনেকৈ একো দেখাব দেখুওৱা হোৱাই নাই আচলতে কাৰণ বহুদিনৰ মূৰত আহিলে কথা পাতোঁতে কিবা কৰোঁতে তেনেকৈয়ে থাকি যায় গতিকে ভালকৈ একো দেখাব পৰা নাই তথাপি আৰু যিখিনি পাৰিলোঁ দেখালোঁ এতিয়া ওলাইছোঁ আৰু টেকটেকীয়া একদম ৰ'দটো দিছে চকুতে পৰিছে চ' আমি এতিয়া যাই লওঁ আৰু আপোনালোকক গৈ পাই লগ পাম আমি মোটামুটি এতিয়া পামেই আৰু বেছি টাইম নালাগে এঘণ্টা লাগিব মানে গুৰগাঁও পাওঁ পাওঁ হৈছোঁ ন এয়াৰপৰ্ট ক্ৰছ কৰিলোঁ নেকি মানে গুৰগাঁও সোমাইছোঁ চাগে চ' এতিয়া আৰু অলপ টাইম লাগিব ইয়াৰ পৰা 45 কিলোমিটাৰমান হ'ব চাগে চ' এতিয়া গৈ আছোঁ আৰু এতিয়া অকণমান বতৰটো ভাল কৰিছে ৰ'দটো কমিলে গৰমটো কমিলে বাৰু নহ'লে মানে গাড়ীৰ ভিতৰত এ চি চলি থাকিলেও মানে গৰম সোমাই যায় ইমান বেছি গৰম মানে ৰ'দটোৱে মানে পুৰা গাড়ীখন পুৰা গৰম কৰি দিয়ে অশান্তি লাগি যায় চ' এতিয়া ৰ'দটো কমিলে চ' ভাল লাগিছে এতিয়া চ' এতিয়া গৈ আছোঁ আমি আৰু অকণমান অকণমান ট্ৰেফিকো আছে আজি যিহেতু ছানডে গতিকে বহুত ট্ৰেফিক আছে গতিকে সেইকাৰণে অকণমান টাইম লাগিব চ' সেয়া আৰু গতিকে গৈ আছোঁ আৰু আপোনালোককো মাজে মাজে দেখুৱাই গৈ আছোঁ সেয়াই আৰু গাইজ এই ৰাস্তাটো দেখিছেনে কিমান বেছি বহল মানে এখন ফিল্ড যেন লাগে সৰু সুৰা আৰু ইয়াত যদি গাড়ী নচলিলে হয় তেতিয়াহ'লে ইয়াত ক্ৰিকেট ফুটবল মানে কৰিব পৰা গ'লে হয় খেল ধেমালি ইমান বেছি ডাঙৰ চ' ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ খুব ভাল লাগে এই ৰাস্তাটো ইমান বেছি আহল বহল মানে আৰামছে গাড়ী চলাব পাৰি ইয়াত আৰু মানে টেনচন নাই যদিও ভিৰ থাকে তথাপিও মানে যিহেতু বেছি ডাঙৰ স্পেচিয়াছ হয় ৰাস্তাটো গতিকে খুব ভাল লাগে চ' ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ চ' গাইজ বেকগ্ৰাউণ্ডটো দেখি গমেই পাইছে নিশ্চয় আমি ঘৰ আহি পালোঁ জাষ্ট পালোঁ আৰু মোটামুটি 7 বাজি গ'ল এয়া দেখিছেই চাগে 7:30 বাজিলে আচলতে অলপ সময় হ'ল বাৰু আৰু কালি আমি মানে যোৱাকালি মানে শনিবাৰে ছেটাৰডে বজাৰ কৰিছিলোঁ আমি নয়দাৰ মাৰ্কেটত আৰু কি কি আনিলোঁ মই অকণমান দেখাই দিছোঁ আপোনালোকক একদম ইয়াত নোপোৱা বস্তু আনিছোঁ চ' মই দেখাই আছোঁ এয়া আনিছোঁ একদম জীয়া লোকেল ভকুৱা মাছ আৰু কাটি পেলাই এনেকৈ বক্সত ভৰাই দিলে বৌয়ে মানে কাটিটো তাতেই দিছে বাৰু কিন্তু এনেকৈ বক্সত ভৰাই দিছে যাতে বেয়া নহয় কাৰণ আমি যিহেতু সেইখিনি জাৰ্ণি কৰিব লগা হৈছে তাৰপিছত এয়া হৈছে
প্রনস একদম সরু যেটু লোকেল প্রনস আমি নিসলা মাছ বুলি কও আমার ভাষাত। সো হেয়া মোর খুব ফেভারিট। আর এয়া হয়েছে সবতকে দামি একদম কাজি টেঙা। কাজি টেঙা এটার দাম 30 টাকাকে আনিছো, 30 টাকাকে এটাত। সো কাজি নেমু খাবলেই নাপাও, সো মই এনেকে লৈ আহিলো। আর এয়া হয়েছে কচু, কচুর ঠাড়ি হব সাগে এয়া। সো এয়াও আনিলো বয়ে দিলে। সো এতিয়া আজি নপোয়া বস্তু একদম খাবলে পাম আর। সো মাছখিনি সচাকে বহুত ভাল লাগিল, লোকেল মাছ কিমান দিন খাবলে পোৱা নাই। সো এয়া আমি বজার করে আনিলো সিদিনা মার্কেটৰ পৰা।